গোটেই আমিতাজপে বজপাত পৰি মৰি থাকিলে অ মনত পৰিলে মনত পৰিলে মায়ে কৈছিলে সেইজনীয়ে বোলে সেই গোটেই কোমোৰাখিনিও গেলালে আমাৰ এদিন বোলে কোমোৰাটোৰ কথা কিবা এটা ক'লে ওলাই থকা কোমোৰাটোৰ কথা বাকী গোটেইখিনি গেলি থাকিলে সেইটোৱে সেই দেখিয়ে পিতাকবোৰে মাতিছে বোলে বোলে মুখখনত কিবা লম্ভী আছে নেকি নহ'লে মানুহে বোলে সিহঁতৰ হ'লে আহিবলৈকে এৰিছে দেউতা এই কিবা ক'বলৈ আছে যদি ক সোনকালে হেৰি ফৰেনৰ কামবোৰ আগবাঢ়িছে নেকি এই ওলাইছেহে ৰটিছ চটিছ আহিলে যাব লাগিব এনে মানে কিমান পথাৰ ঘৰ মতে গোটেইখন যাব স্কুটিত পাব তেতিয়াহ'লে পইচা পাম চাগে অ হেৰি এতিয়া পিছে শুকানী ঘৰলৈ কিহত যাব খোজকাঢ়ি মোৰ স্কুটীখনকে লৈ যাওক নহ'লে স্কুটি মই আকৌ স্কুটি চলোৱা এভাচ নাই নহয় আগতে স্কুটাৰ চলাইছো বাৰু পাৰিব স্কুটাৰৰ নিচিনা এতিয়াহে হয়নি পৰিলেগদাৰ হ'ব এই নপৰে নপৰে ৰ'ব মই গোবৰ্ধনকে কওঁ আপোনাক থৈ আহিবলৈ যদি কোন গোবৰ্ধন হে গাঢ়িনে অ চৰি দেউতা অ শুনিছা হেৰি শুনিছা ভেৰি গুড অ বোলো শুনিছা এনেকে মাতিলে নুশুনে পাই অ শুনিছা নে বোলো অ মাতিছিলে মোক ব'লচোন শুকানী ঘৰত কেলে এইটো যে এইটো এইটো মূৰ্খ নেকি নেকি দেউতাক পতাবলৈ চেষ্টা কৰি আছো সি একো যোৱা ভালে ভালে স্কুটি দি থৈ আহে কি ফুচফুচাই থলে নহ'লে মই যাওঁ দেই হৈছে মোৰ এই ৰ'ব ৰ'ব সিমানটো ডেকা লোৱা আপোনাৰ পুতেক থাকোতে আপুনি এনে খোজকাঢ়ি যাবনে আজিৰ পাজতে যাই লৈ লৈ যাব আপোনাৰ ড্ৰাইভাৰ আজি পা ফুলে ন পইচাকেইটাৰ কাৰণে দিনে ৰাতিয়ে চাদৰ মেখেলা টানি টানি থাকিব লগা হৈছে বোৱাটোৰ কাৰণে পাকঘৰত সোমাই সোমাই খানা বনাব লগা হৈছে ইমান কষ্ট হৈছে মোৰ এক্টিং কৰিবলৈকে দিগদাৰ হৈ গৈছেগৈ পিছত বোলে গম পালো ইমান কষ্ট কৰিলো বোৱাতে পইচাও নিদিলে নহ'ব লমেই মই পইচা লৈ আহিছো যাওঁ মা ঘৰৰ ফালৰ পৰা এপাক আহো বহুত দিন যোৱা নাই ঠিকে নাই ইমান পুৰণা স্কুটাৰখনো কিনিব লাগেনে এ নহয় অ মাছ বেপাৰৰ কাৰণেহে কিনিছো ভাল স্কুটাৰখন কিনিলো কি কৰিম মাছেই লৈ যাব লাগিব কেচুমা কেচুমান গোন্ধাবহে সেইকাৰণে পুৰণা স্কুটাৰখনকে কিনিলো সস্তাতে পালো কাৰণে হয় নেকি পিছে স্কুটাৰখন ৰখাই লৈ তিনিআলি মূৰত ৰৈ আছ যে নেকি এই জহনীখনত তেল নাইকিয়া হ'ল আকৌ মালিকে বাৰু তেল চুচি পাচি নাইকিয়া কৰি বিকিব লাগেনে ওলাই আহিছিলোঁহে দুই কিলোমিটাৰমান হৈছেহে তেল নাইকিয়া হৈ থাকিলে এতিয়া বোলো ক'ত যাওঁ কি কৰোঁ তাকে ভাবি আছোঁ বোলো চিনাকি মানুহ এটা দেখিলে মানে তেল অকণ আনিবলৈ যাম উঠি সেইবুলিকে লৈ ৰৈ আছোঁ মই ইয়াতে অঁ সেইটো কথা এটা এডভাইচ দিওঁ বেয়া পাবি নেকি দেচোন বাৰু স্কুটাৰত মাছ বিকাতকৈ নহয় চাইকেলত মাছ বিকিলেহে লাভ কাৰণ চাইকেলত মাছ বিকিবলৈ গৈ থাকিলে মানুহে দেখিলেও মাজে পাৰিবলৈ মাতিবলৈ চান্স এটা পায় ন স্কুটাত ধুই পাৰ হৈ গ'লে আৰু গ'ল কাৰোবাৰ খাবলৈ মন থাকিলোঁ এইটো গ'ল বুলি গুচি যায় সেইকাৰণে সদায় চাইকেলতহে মাছ বিকিবলৈ যাব লাগে তেতিয়া লাভ হয় বিকিবা এটা বেছি হয় আৰু এইবিলাক কথা কেনেকৈ গম পালি অ' তই এই সেইদিনা আমাৰ ঘৰত মাছ দিবলৈ অহা বেপাৰী এটাই ক'লে হয় নি আইডিয়াটো বেয়া নহয় অৱশ্যে কিন্তু স্কুটাৰখন কিনিয়ে পেলালো নহয় যিয়ে হওক যিয়ে নহওক বাৰু এইবেলিৰ পৰা মাছ মোৰ পৰাহে ল'বি আকৌ দেই বেলেগ বেপাৰীৰ পৰা ল'লে চাবি আকৌ বেয়া পাম মই হ'ব বাৰু দেই পানী আম তাই গাঁৱৰে এটা মানুহ তই তো তোৰ নাতি মাতি আমি ভাল পাওঁ ন আমাৰ ফালে গ'লে চিঞৰ নামাৰিবি বাৰু হ'ব দে পিছে ক'লৈ যাওঁ ঘৰ পাহিছিলে তাক বহুত দিন যোৱা নাই অঁ মই আকৌ প্ৰথমতে তোক চিনিয়ে পোৱা নাছিলোঁ কিয় চাদৰ মেখেলা পিন্ধি ওলাই আহিলি যে সদায় আকৌ লং পেণ্ট চাৰ্ট পিন্ধি পিন্ধি ওলাই যাওঁ বাৰু দে মই যাওঁ আগতকৈ সলনি হ'ল আগতে মানুহজনো নেমাতে নহয় হ'লে ভেকাহী মাৰে এতিয়া নিজে নিজে মাতিছে বাৰু

এবাছা ঠাক স্কুলৰ নাম লগাই দিম হোষ্টেলত দি দিম ঠাকৰ এমা হোষ্টেল না যাও মইও না যাও এনেকে উৎপাদ কৰি দি গলে ঠাবে হোষ্টেলত দি দিম ওখানতে কৈছ মউঠতেহে বাপা جاتতে উঠিল মইমান উৎপট্যা আছিল না এতিয়া মউঠতে ম মগজ মুণ্ডা গৰম কৰি দিছ তহতি দে এতিয়া মউঠে কুৰজি কুইটা বুই কৈছ ও পুটলি হা না বুলি ইমান সিৰ বাখৰ কৈছ কাক বকিছ মই কাক বকি মা এ টেস্ট খাইতা ম টেস্ট পঠাইছ আ খুলি খুলি মগজটো গৰম কৰি দিছ আছনা হাই

আপুনি বুলি নহয় আৰু মোৰ ফালে দেখোন সব মানুহে ঠাণ্ডা ইমান হি মুখটোকা একদম অভদ্ৰ খাদ্য নহয় না লাছল দিটা একদম হাত খেটা সিঙিলি হল কছিন হয় বাঘ হাত তেল খোৱা তোমাৰ জিয়ৰে হাই লাখ তুমি মাতে কথা এতিয়া তুমি এটা আমাৰ ফালে মানুহ লাগক হেই দুখ দিবলা হৈছা দেখি কথা না কবা দেই পুদ নাই হেনি বলে মুহলে মুদ নাই সব কথা বাদ দি কথা কও বেয়া না পাবা তোমাৰ কিন্তু বৰ বেয়াকে বডি বাহিছে দেই ইমান হকত ধেপেছি হৈ গৈছে বৰ বেয়া দেখাইছে আগতে ভালে আছিল আলপ খিমিন ঠিক আৰু এতিয়া মুঠতে বৰ বয়খস্থা নিছনা লাগিছে

জানো পাই একাউণ্ট আছেনে নাই ঘৰ সুধিলেহে হ'ব নাই চাগে ক'ত আৰু টোপোলাতহে পইচা লৈ গৈয়ে নাই চাগে মই খোলাই দিব লাগিব একাউণ্ট এটা হ'ব হ'ব থেংক ইউ থেংক ইউ হেল্প লাগিলে ফোন কৰিম দেই অঁ ঠিক আছে আইও এক কোটি টকা জীৱনত মই দেখিও পোৱা নাই শুনিও পোৱা নাই পাই একাউণ্ট এটা খোলাই দিব লাগিব যাওঁ ঘৰলৈহে যাওঁগৈ